নমস্কাৰ স্বাগতম জানাইছো সকলোকে আমাৰ অন্য এটা নতুন ভিডিঅলৈ আজিৰ ভিডিঅটোত মই লৈ আছো আপোনালোকৰ মাজলৈ যিসকল প্ৰাৰ্থীয়ে এবাৰ ডিএলএড এণ্ট্ৰেন্স দিছে বিশেষকৈ তেওঁলোকৰ বাবে যিসকল প্ৰাৰ্থীয়ে এবাৰ এক্সাম দিছে তেওঁলোকে যিহেতু ৰিজাল্টৰ বিষয়ে ভাবি কিছুমান কথাক লৈ খুব কনফিউজড হৈ আছে টেনশ্যন লৈ আছে বা ভয় খাই আছে চ' সেই কনফিউজনখিনি ক্লিয়াৰ কৰিম বুলি আজিৰ ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আছো ভাবিলোঁ আজিৰ ভিডিঅ'টোত তাকে ডিছকাছ কৰিম গতিকে বলক আৰু পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চ' প্ৰথমতে মই এইটো কথা ক'ব বিচাৰিম আপোনালোকক যে যিসকল প্ৰাৰ্থীয়ে এবাৰ ডিএলএড পেট এক্সাম দিছে প্ৰথম কথাটো আপোনালোকে টেনশ্যন লৈ নাথাকিব কাৰণ এক্সাম যিহেতু দি থৈ আহিলে চ' দি অহা কথাটোক লৈ পেলাই আপোনালোকে টেনশ্যন লৈ কোনো লাভ নাই যিটো হৈ গ'ল সেইটো ভাবিতো লাভ নাই গতিকে চেষ্টা কৰিব যাতে তাৰ নেক্সট যিটো এক্সাম সেইটো যাতে বেটাৰ হয় বা নেক্সট টাইম যাতে সেইটো বেটাৰ কৰিব পাৰে আৰু যিহেতু এণ্ট্ৰেন্স এক্সাম হয় গতিকে এইটো ডিপেণ্ড কৰিব আপোনালোকৰ হাৰ্ডৱৰ্ক আৰু বেচিক নলেজখিনিৰ ওপৰত চ' এতিয়া আহিছোঁ আজিৰ মেইন টপিকটোলৈ যিটো মষ্ট আস্কড কুৱেশ্যন হয় প্ৰায়বোৰ প্ৰাৰ্থীয়ে কমেণ্ট বক্সত সুধিছে কুৱেশ্যনটো যে বা এইবাৰ ডেইলিড এণ্ট্ৰেন্স এক্সামত এইচ এছৰ মাৰ্ক প্লাছ কৰিব নে নকৰে এড কৰিব নে নাই যিহেতু আমি জানো যে বৰ্তমানলৈকে যিমানবিলাক বৰ্তমানলৈকে মানে যোৱাবাৰলৈকে পেট এক্সামত এইচ এছৰ মাৰ্ক প্লাছ কৰিছে তো মোৰ মতে পচিবিলিটি আছে যে এইবাৰো এইচ এছৰ মাৰ্কছ প্লাছ কৰিব মানে এড কৰিব পাৰে মোৰ মতে 80% চান্স আছে বাকী যিহেতু শুনি আছোঁ বহুতৰ পৰা যে এড নকৰে বুলি তো সেইটো নাজানো কিন্তু মোৰ মতে কৰিব পাৰে মানে কৰিব লাগে আৰু এইটো ফুল্লি ডিপেণ্ড কৰে এছ চি আৰ টিৰ ওপৰত তাৰপিছত আৰু কিছুমান কথা সুধিছিল যে কাট অফ কিমান থাকিব বা কিমান কিমান পালে পাছ কৰিব বুলি বা কিমান মাৰ্কছ থাকিব লাগে মিনিমাম 110 বা 110ৰ ওপৰত যদি পায় মোৰ মতে সেইখিনি ষ্টুডেণ্ট বা সেইখিনি প্ৰাৰ্থীয়ে ছিট পাব লাগে তাৰ নেক্সট আৰু সুধিছিল যে প্ৰাইভেটত পঢ়িব পাৰিবনে নাই আৰু তাৰ খৰচটো কেনেকুৱা হয় মানে কোনটো বেছি লাভজনক প্ৰাইভেট নে গভমেণ্ট অভিয়াছলি এইটো গভমেণ্ট হ'ব কাৰণ গভমেণ্টত কি হয় খৰচটো বহুত বেছি লাভৱান হয় কম হয় প্ৰাইভেটৰ তুলনাত চ' ইয়াৰ ডিফাৰেঞ্চটো এইটোৱেই যাৰ মাৰ্কছ বেছি মানে যোনে এণ্ট্ৰেন্সত বেছি মাৰ্কছ কেৰি কৰিব পাৰে তেওঁলোকে গভমেণ্টত ছিট পায় আৰু যিসকলৰ মাৰ্কছ কম হয় তেওঁলোকে প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়িব পাৰে খৰচৰ কথা ক'লে প্ৰাইভেটত পঢ়িলে পাৰ ছেমিষ্টাৰ মানে চাৰিটা ছেমিষ্টাৰ থাকে যিহেতু ডিএলএডটো দুবছৰীয়া কৰ্চ হয় চ' চাৰিটা ছেমিষ্টাৰত পাৰ ছেমিষ্টাৰকৈ হয়তো ফিজবোৰ লোৱা হয় ইনষ্টলমেণ্ট হিচাপত আৰু তাত প্ৰাইভেটত 50,000 to 50,000 প্লাছ খৰচ পৰি যায় আৰু গভমেণ্টত আপোনাৰ 5,000 to 5,500 ভিতৰত হৈ যায় চ' আপোনালোকে নিজেই বুজিব পাৰিছে নিশ্চয় যে কোনটোত বেছি লাভৱান চ' সেইটো কাৰণে ইমান কেণ্ডিডেট বেছি গভমেণ্টত আৰু ছিট পোৱা টান হৈ পৰে বাকী ভেলু দুইটাৰ একেই চাৰ্টিফিকেট দুইটাৰ ভেলু একেই খালি প্ৰাইভেটত খৰচ বেছি আৰু গভমেণ্টত খৰচ কম আৰু নেক্সট সুধিছিলে ৰিজাল্টৰ বিষয়ে ইয়াত আপোনালোকৰ ক্লিয়াৰলি দিয়াই আছে নটিচ তাত লিখাই আছে আপোনালোকৰ 20 ছেপ্টেম্বৰত ৰিজাল্ট ঘোষণা কৰিব বুলি আশা কৰোঁ সকলোৰে যাতে ৰিজাল্ট ভাল হয় চ' এতিয়া ৱেইট কৰক 20 ছেপ্টেম্বৰলৈকে ৰিজাল্ট সেইদিনাখনেই হয়তো ঘোষণা কৰিব চ' এইখিনি আছিলে কিছুমান কনফিউজন আশা কৰোঁ আপোনালোকৰ ক্লিয়াৰ হ'ল প্ৰথমটো এইটোৱে সুধিছিল যে এইচ এছৰ মাৰ্কছটো প্লাছ হ'বনে নাই মই ক'লোৱেই এইটো 80% চান্স আছে মোৰ মতে যে এড কৰিব পাৰে বা এড কৰিব তাৰ নেক্সট ৰিজাল্ট গম পাইছে আপোনালোকে 20 ছেপ্টেম্বৰত ঘোষণা কৰিব চ' ইমানখিনি আছিলে আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলগীয়া আশা কৰোঁ আপোনালোকৰ সকলো ডাউট কনফিউজনবোৰ ক্লিয়াৰ হ'ল যদি কোনোবাই মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সহজতে আৰু সোনকালে পাই যায় গতিকে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ